নমস্কাৰ পৰিণীতা কৃষ্ণৰ অন্য এটা ৰেচিপিলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ৰেচিপি লৈ আহিছোঁ মুং দালৰ মুড়ি ঘণ্ট। আহকচোন মইনো কেনেধৰণে বনাওঁ চাওক। আৰু মোৰ অন্য এটা ৰেচিপি বন্ধাকবিৰ মুড়ি ঘণ্ট আপোনালোকে সকলোৱে চালেনে বাৰু? যদি নাই চোৱা মই ডিস্ক্ৰিপশ্যনত ইয়াৰ লিংক দি দিম, আপোনালোকে চাই ল'ব পাৰিব। তেতিয়াহ'লে বলক আৰম্ভ কৰোঁ। মই ইয়াৰ বাবে মাছৰ মূৰ দুফাল ফ্ৰাই কৰি লৈছোঁ। আনফালে মই এয়া মুং দাল কেইটামান ধুই লৈ ভালদৰে ধুই লৈ কুকাৰত বইল কৰি ল'ম প্ৰথমতে। তাৰপাছত দেখুৱাই আছোঁ। মই মুং দাইলখিনি গেছত বহুৱাই দিলোঁ। তাৰপাছত মই এফালে পিঁয়াজ এটা, বিলাহী দুটা, আদা দুটুকুৰা আৰু নহৰু কেইফুটামান, জলকীয়া দুটা, তেজপাত দুখিলা আৰু জিৰা, এইখিনি মই ৰেডি কৰি ল'লোঁ। এয়া দাইলখিনি হৈ গ'ল। এতিয়া মই দাইলখিনি নমাই থ'ম। তাৰপাছত মই পেন এখন পাতি দিছোঁ। পেনখন অলপ গৰম হ'বলৈ দিম। এয়া গৰম হৈ গ'ল। এতিয়া মই ইয়াত তেল দি দিম। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই জিৰা গুটি দি দিছোঁ আৰু তেজপাত দুখিলাও দি দিম। অকণমান সময় ফুটিবলৈ দিম জিৰা গুটি। তাৰপাছত মই এতিয়া পিঁয়াজ দি দিলোঁ। পিঁয়াজখিনি অলপ ৰঙচুৱা হ'বলৈ ৰাখি থ'ম। এতিয়া মই জলকীয়া দুটা দি দিছোঁ। তাৰপাছত আদা ৰচুন এয়া বটি ল'লোঁ। এয়া আদা ৰচুন বটি লোৱা আদা ৰচুনখিনি মই ইয়াত দি দিছোঁ। অলপ সময় ৰাখি থ'ম। এয়া পিঁয়াজখিনি ৰঙচুৱা হ'ল। এতিয়া মই কাটি থোৱা বিলাহীখিনি ইয়াত দি লৰাই দিম। আপোনালোকেও এনেধৰণে বনাই খাই পাইছেনে? যদি বনাই খাই পাইছে কমেণ্ট কৰি জনাবচোন। আৰু যদি মোৰ ৰেচিপিটো ভাল পায় আপোনালোকে তেতিয়াহ'লে প্লিজ লাইক এটা কৰি দিব। আৰু নতুনকৈ যদি কোনোবা মোৰ চেনেলত আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি যাব। তেতিয়াহে মই দিয়া ভিডিঅ'বিলাক আপোনালোকে নটিফিকেশ্যনত প্ৰথমতে পাই যাব। মই এতিয়া হালধি গুড়ি আধা চামুচ দিছোঁ আৰু নিমখ সোৱাদ অনুসৰি দিম। তাৰপাছত ধনিয়া পাউডাৰ আধা চামুচ দিম আৰু জলকীয়া পাউডাৰ আধা চামুচ দিম। তাৰপাছত সকলোখিনি মিক্স কৰি লৈ অলপ সময় ৰাখি থ'ম। বিলাহীখিনি ভালদৰে সিজিবলৈ দিম। এয়া এতিয়া বিলাহীখিনি ভালদৰে সিজিলে। এতিয়া মই ফ্ৰাই কৰি থোৱা মাছৰ মূৰ দুফাল ইয়াত দি ভালদৰে গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। এইখিনি মই অলপ সময় সিজোৱাৰ পাছত এতিয়া বইল কৰি থোৱা দাইলখিনি মই ইয়াত দি ভালদৰে মিক্স কৰি ল'ম আৰু অকণমান পানী দি ঢাকি ৰাখিম। Thank you.
এয়া এতিয়া ধুনীয়াকৈ সিজি গ'ল আৰু মই ধনিয়া পাত কেইখিলামান মিহি মিহিকৈ কাটি ইয়াত দি দিছোঁ। তাৰপাছত এয়া আমাৰ মুং দালৰ মুড়ি ঘণ্ট ৰেডি হৈ গ'ল। সঁচাকৈ বহুত টেষ্টি লাগে খাই। আপোনালোকেও এনেদৰে বনাই খাই নাই পোৱা যদি খাই যাবচোন। ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোলৈকে অশেষ ধন্যবাদ। আকৌ এটা নতুন ৰেচিপিৰে পুনৰ লগ পাম। আজিলৈ বাই বাই।